মোৰ চেনেলটো ভাল পালে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব বুলি জনালোঁ। বন্ধুসকল, আজি মই নতুন ভিডিঅ' এটি লৈ আহিব খুজিছোঁ। এয়া হ'ল গা বিষ, পেটৰ বিষ, জ্বৰ, কাহ সকলো কাম কৰিব। গতিকে আজিৰ ভিডিঅ'টি মই আৰম্ভ কৰোঁ। আমি প্ৰথমে বেমাৰ প্ৰতিৰোধৰ কাৰণে আমি এয়া আনিছোঁ হালধি। এই হালধি বহুত গুণ আছে, আপোনালোকে জানে। গতিকে ই শৰীৰৰ কাৰণে প্ৰটেকশ্যনৰ এটা ডাঙৰ উপায়। ইয়াক আমি সকলো তৰকাৰী বনাই খাওঁতে আমি ব্যৱহাৰ কৰোঁ, আপোনালোকে জানে। আৰু লগতে ইয়াৰ পাছত আমি এই ক'লা হালধিৰ ওপৰত মই ক'ব বিচাৰিছোঁ, এয়া হ'ল ক'লা হালধি বিভিন্ন বুকুৰ বিষ আৰু কাহ, জ্বৰ সকলোতে প্ৰমাণিত বস্তু। গতিকে মই এয়া ক'লা হালধি লগত আনিছোঁ। আৰু এয়া হ'ল বৰাহোম। সকলো থলুৱা বাৰীবিলাকতে থাকে, যিসকলে যত্ন কৰি ৰুইছে। গতিকে এই ঔষধখিনিৰ গুণো বেলেগ। গতিকে এই তিনিটা বস্তুৰ ওপৰত বহুত মানে লগ হৈ কাম কৰে। গতিকে এই তিনিটা বস্তুকে প্ৰথমে আপোনালোকক দেখুৱাইছোঁ। এতিয়া এয়া হালধি, এয়া ক'লা হালধি, লগতে এয়া বৰাহোমৰ বৰাহোম। গতিকে এই তিনিটা বস্তু কেনেকৈ লগাব লাগে মই ইয়াৰ পদ্ধতিটো মই দিছোঁ। গতিকে হালধি ল'ব আপোনাৰ 50 গ্ৰাম। তাৰপিছত এয়া ক'লা হালধি 100 গ্ৰাম। আৰু লগতে সমান পৰিমাণৰ এয়া বৰাহোম। গতিকে ইয়াকো 100 গ্ৰাম ল'ব। এই তিনিটা বস্তু এতিয়া আমি সদ্যহতে এই তিনিটা বস্তু ল'বৰ কাৰণে ইয়াৰ পিছত আমি এই তিনিটা বস্তুক একেলগে এটা পটাত ধুনীয়াকৈ আমি পিচিব লাগিব। তিনিটা বস্তু একেলগ কৰি পেলাই পিচি পেলাই ইয়াৰ ৰসখিনি আমি বৰ্তমান এই উলিয়াই থৈছোঁ, এই আধা গিলাচমান। গতিকে এয়া হ'ল গাখীৰ। এই গাখীৰত এই তিনিটা বস্তুৰ ৰসখিনি সম্পূৰ্ণৰূপে উলিয়াই ধুনীয়াকৈ চাকনিৰে চাকি মেলি তাৰপিছত এই গাখীৰৰ আধা গিলাচ লগত এইখিনি দি আপোনালোকে খাব পাৰিব। আৰু এই ঔষধখিনি প্ৰকৃততে আজিৰ এই কৰোণা সময়বিলাকত প্ৰায় প্ৰটেকশ্যনৰ বেমাৰ বুলি ঔষধ বুলিয়ে আমি ক'ব লাগিব। কাৰণ এইবিলাক যদি সাপ্তাহিক যদি আমি খাই থাকোঁ, তেতিয়াহ'লে গোটেই বছৰটোৰ কাৰণে আমি এটা ৰোগ প্ৰতিৰোধৰ এটা প্ৰটেকশ্যনৰ আমি কিবা পাম। গতিকে আপোনালোকক মই এইখিনি জনোৱালোঁ। গতিকে এনেকৈ আধা গিলাচ ঔষধ আপোনালোকে তৈয়াৰ কৰি পেলাই গাখীৰৰ লগত খাব। আপোনালোকে ইয়াৰ সুফল পাব বুলি মই আশা ৰাখিছোঁ। আৰু মই এইটো ফলপ্ৰসূ ঔষধ আমি ব্যৱহাৰ কৰোঁ প্ৰায় সচৰাচৰ। আৰু লগতে মই এই গাখীৰৰ বিষয়ে অকণমান কওঁ। যদি জ্বৰ হয়, আগতীয়াকৈ জ্বৰ হয়, তেতিয়াহ'লে গাখীৰ লগাব নালাগে, অকল এই তিনিটা বস্তু লগ খুৱাই খাব লাগে। যদি প্ৰকৃততে সুস্থ শৰীৰে আছে, এই তিনিটা বস্তু ধুনীয়াকৈ আপোনালোকে ৰসখিনি মিক্স কৰি গাখীৰৰ লগত আপোনালোকে খাব। ইয়াৰ ফল পাব আৰু লগে লগে এনাৰ্জি আহিব আপোনালোকে। সেইকাৰণে মই এই ভিডিঅ'টি অসমৰ বিভিন্ন জনসাধাৰণৰ কাৰণে উপকৃতৰ কাৰণে মই ভিডিঅ'টি কৰিলোঁ। যদি ভিডিঅ'টি ভাল পায়, গতিকে পিছৰ বাৰলৈ মোক ভিডিঅ' বনোৱাত
কমেণ্ট কৰিব বুলি মই আশা ৰাখিছোঁ। ভিডিঅ'টো ইমানেই আছিলে।